মই আহি পৰিছে বৃহৎ ডাঙৰ ব্ৰেক ব্ৰেকিং নিউজ, কাৰণ এতিয়া ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত বিশ্বযুদ্ধ আৰম্ভ হৈছে। তৃতীয় বিশ্বযুদ্ধ ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু তাৰ মাজতে এতিয়া ভাৰতৰ সহায় বিচাৰিছে ইউক্ৰেইনে, কিয়নো এই মুহূৰ্তত এতিয়া ভাৰতৰ সহায় বিচাৰিছে ইউক্ৰেইনে। আৰু ইতিমধ্যে টুইটাৰ যোগে এই কথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জনাইছে যে আপুনি এজন ডাঙৰ বিশাল নেতা আৰু এজন নেতা ডাঙৰ হিচাপে, আৰু সেইবাবে ইতিমধ্যে ইউক্ৰেইনে সহায় বিচাৰিছে ভাৰতৰ পৰা, আৰু লগতে 50 ৰাছিয়ান সৈন্যৰ মৃত্যু হিচাপ দাবী কৰিছে ইউক্ৰেইনে। আৰু এতিয়া পৃথিৱীত আৰম্ভ হৈছে তৃতীয় বিশ্বযুদ্ধ, আৰু যি তৃতীয় বিশ্বযুদ্ধ এতিয়া প্ৰভাৱ সম্পূৰ্ণভাৱে ভাৰতত পৰিছে, কিয়নো এতিয়া 50 ৰাছিয়ান সৈন্যৰ মৃত্যু হৈছে, 6খন যুদ্ধ ইমান ধ্বংস। কিয়নো আপোনালোকক এই মুহূৰ্তত সৰ্বাতোকৈ ডাঙৰ খবৰটো জনাবলৈ চেষ্টা কৰিছোঁ যে এই মুহূৰ্তত ইউক্ৰেইনে এতিয়া ভাৰতৰ সহায় বিচাৰিছে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ পত্ৰ লিখিছে, আৰু তাৰপিছতে ইতিমধ্যে দেশ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বা ভাৰত চৰকাৰে এতিয়া ৰাছিয়াৰ ওপৰত আক্ৰমণ চলাব নেকি, নে কি হ'ব পৰিস্থিতি সম্পূৰ্ণ জানক। এই ভিডিঅ'টোৰ মাধ্যমেৰে ইতিমধ্যে বৃহৎ ডাঙৰ খবৰ আহি পৰিছে আৰু এই মুহূৰ্তৰ ডাঙৰ খবৰ। লগতে ইয়াত কৈছে যে ইউক্ৰেইনৰ ভূমিত প্ৰৱেশ কৰিছে এই মুহূৰ্তৰ ৰাছিয়ান সেনাক আক্ৰমণ ইউক্ৰেইনৰ, যিহেতু এতিয়া ৰাছিয়াই ইতিমধ্যে ইউক্ৰেইনৰ ভূমিত প্ৰৱেশ কৰিছে আৰু আক্ৰমণ কৰিবলৈ লৈছে। তাৰপিছত এতিয়া ইউক্ৰেইনৰ সেনাই আক্ৰমণ কৰিছে ৰাছিয়ান সেনাক, আৰু ইমানেই নহয় 50 ৰাছিয়ান সেনাৰ মৃত্যু ইতিমধ্যে দাবী ইউক্ৰেইনৰ। এটা বিগ ব্ৰেকিং নিউজ আহি পৰিছে এই মুহূৰ্তত আমাৰ হাতত, আৰু সবাতোতকৈ ডাঙৰ খবৰটো হৈছে এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজটো, কিয়নো ভাৰতে হস্তক্ষেপ কৰাটো বিচাৰিছে ইউক্ৰেইনে। আৰু ইতিমধ্যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ এই মুহূৰ্তত টুইট কৰিছে আৰু ভাৰতে এতিয়া ভাৰতৰ হিচপৰা সহায় বিচাৰিছে ইউক্ৰেইনে, আৰু ভাৰতৰ পৰা পূৰ্ণ সহায় বিচাৰিছে, যিহেতু এখন ভাৰত গণতান্ত্ৰিক দেশ আৰু প্ৰধানমন্ত্ৰী দেশৰ এখন ডাঙৰ নেতা আৰু এম্বেচাদৰ, আৰু তাৰ লগতে ইতিমধ্যে ভাৰতৰ পৰা সম্পূৰ্ণ সহায় বিচাৰিছে ইউক্ৰেইনে। আৰু এতিয়া পৰৱৰ্তী সময় লক্ষণীয় হ'ব যে ভাৰত চৰকাৰে বা ভাৰতে এতিয়া আক্ৰমণ কৰিব নেকি ইউক্ৰেইনৰ হৈ ৰাছিয়াক, এই মুহূৰ্তৰ সবাতোতকৈ ডাঙৰ খবৰটো, কিয়নো ভাৰতৰ হস্তক্ষেপ কৰাটো বিচাৰিছে এতিয়া ইউক্ৰেইনে। আৰু ইতিমধ্যে ভাৰতলৈ এই পত্ৰ টুইটাৰ যোগে লিখিছে, আৰু লগতে ইয়াত কৈছে যে ইউক্ৰেইনৰ ভূমিত প্ৰৱেশ কৰা ৰাছিয়ান সেনাক আক্ৰমণ ইতিমধ্যে ইউক্ৰেইন, আৰু 50জনতকৈ অধিক ৰাছিয়ান সেনাক এই মুহূৰ্তত নিমিষতে হত্যা কৰিছে বুলি খবৰ আহি পৰিছে, এটা ভয়াৱহ খবৰ। আৰু লগতে ইয়াত কৈছে 6খনকৈ ফাইটাৰ জেট ৰাছিয়াত ধ্বংস কৰিলোঁ বুলি এই মুহূৰ্তত ঘোষণা কৰিছে ইউক্ৰেইনৰ, আৰু 50জনতকৈ অধিক সেনা এই মুহূৰ্তত মৃত্যু ঘটিছে। আৰু লগতে ইয়াত কোৱা অনুসৰি 6খনকৈ অধিক ফাইটাৰ জেট ৰাছিয়াই ধ্বংস কৰিছে, ৰাছিয়াৰ 6খনকৈ ফাইটাৰ জেট ধ্বংস কৰিছে বুলি দাবী ঘোষণা কৰিছে ইউক্ৰেইনে। আৰু এতিয়া ইউক্ৰেইনৰ লগত থিয় হ'বলৈ সাজু হৈছে আমেৰিকাৰ ব্ৰিটেইন, আৰু কেনেবাকৈ যদি আমেৰিকা আৰু ব্ৰিটেইনে ৰাছিয়াৰ পৰা আক্ৰমণ কৰে তেতিয়া পৰিৱেশ অতি ভয়াৱহ হৈ পৰিব। আৰু লগতে ইয়াত এটা কথা উল্লেখ কৰিছে যে ইউক্ৰেইনৰ ভূমিত প্ৰৱেশ কৰা ৰাছিয়াৰ সেনাক আক্ৰমণ কৰিছে এই মুহূৰ্তত ইউক্ৰেইনে, আৰু ইউক্ৰেইনৰ ফালৰ পৰা এই কথা ইতিমধ্যে সুতৰি কৰিছে আৰু প্ৰকাশ কৰিছে এই কথা এই মুহূৰ্তত সবাতোতকৈ ভয়াৱহ খবৰ। আৰু ইয়াত কৈছে যে 50 ৰাছিয়ান সেনাৰ মৃত্যু হৈছে এই মুহূৰ্তত, এটা বৃহৎ ভয়াৱহ খবৰ আহি পৰিছে আমাৰ হাতত। আৰু ইতিমধ্যে আমি আপোনালোকক এই টুইটটো দেখাবলৈ চেষ্টা কৰিছোঁ যে ৰাছিয়াৰ এম্বেচাদৰ এই মুহূৰ্তত দেশৰ আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ এটা টুইট কৰিছে, আৰু লগতে এই টুইটত সম্পূৰ্ণভাৱে উল্লেখ কৰিছে যে প্ৰধানমন্ত্ৰী মোদীক এতিয়া ইউক্ৰেইনক বচাবলৈ বা ইউক্ৰেইনৰ হৈ মাত মাতিবলৈ বা ইউক্ৰেইন ৰাছিয়াক আক্ৰমণ কৰিবলৈ এই মুহূৰ্তত এটা টুইট কৰিছে, আৰু আমেৰিকাই ইতিমধ্যে এই কথা ঘোষণা আৰু এইদৰে টুইট কৰি জনাইছে যে ইতিমধ্যে ভাৰতে সম্পূৰ্ণ সহায় ভাৰতৰ সহায় বিচাৰিছে এতিয়া ইউক্ৰেইনে, আৰু ভাৰতৰ ওচৰত এতিয়া সহায় বিচাৰি এইদৰে টুইট কৰিছে ইউক্ৰেইনৰ এম্বেচাদৰে। আৰু ইতিমধ্যে আমাৰ এই টুইট আহি পৰিছে আমাৰ হাতত, লগতে অতি ভয়াৱহ পৰিৱেশৰ সৃষ্টি হ'ব নেকি তাক লৈ সকলোৱে ভয় কৰিছে, কিয়নো ইতিমধ্যে এতিয়া আৰম্ভ হৈ গৈছে তৃতীয় বিশ্বযুদ্ধ, এটি ভয়ংকৰ বিগ ব্ৰেকিং নিউজ, আৰু যিকোনো সময়ত হ'ব নেকি পৰমাণু বোমাৰ নিক্ষেপ। আজি পোৱাৰ পাছত আনহাতে বৃহৎ ডাঙৰ খবৰ মুকলি হৈছে, কিয়নো অসমত এতিয়া হৈছে কি, কিয়নো পুনৰ এই মুহূৰ্তত মহানগৰীত গুলীচালনাৰ ঘটনা সংঘটিত হৈছে। এজন ব্যৱসায়ীলৈ লক্ষ্য কৰি গুলিয়াই থৈ গ'ল দুৰ্বৃত্তই, কিয়নো গুৱাহাটীত এই মুহূৰ্তত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। কিয়নো পুনৰ মহানগৰীত গুলীচালনাৰ ঘটনাৰ এজন ব্যৱসায়ীলৈ লক্ষ্য কৰি দুৰ্বৃত্তৰ গুলি, নিশাৰ মহানগৰীত এই ঘটনা সংঘটিত হয়, আৰু মহানগৰীৰ ছাত্ৰী বাৰীত এই গুলীচালনাৰ ঘটনা এজন ব্যৱসায়ীলৈ লক্ষ্য কৰি দুৰ্বৃত্তৰ গুলীচালনা। দুৰ্বৃত্তৰ গুলীত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত ইতিমধ্যে আদেক যাদৱ নামৰ এগৰাকী ব্যৱসায়ী, আৰু প্ৰত্যক্ষদৰ্শীয়ে জনোৱা অনুসৰি বাইক লৈ আহিছিল দুজন দুৰ্বৃত্ত। গুলীচালনা সংঘটিত কৰি বাইক চাই স্থানত এৰি পলায়ন কৰে দুই দুৰ্বৃত্তই। ঘটনাৰ বিষয়ে লগে লগে খবৰ দিয়ে আৰক্ষীক, আৰক্ষীয়ে আজি জব্দ কৰে বাইকখন। আনহাতে তাতোতকৈ ব্যৱসায়ী আদেক যাদৱক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে, কিয়নো এইবাৰ পুনৰ অসমত হঠাৎ গুলীয়াই থৈ গৈছে দুৰ্বৃত্তই এই ঘটনা। আজি পোৱাৰ পাছতো আৰু আজিৰ দিনটোৰ সৰ্বাতোতকৈ ডাঙৰ খবৰটোৱে মুকলি হৈছে এই মুহূৰ্তত, কিয়নো বৃহৎ ব্ৰেক ব্ৰেকিং নিউজ, হৰ্ষ হত্যা, ৰাহুল গান্ধীৰ নেতৃত্বত দেশত বিয়পিছে বিষয়বাষ্প। ৰাহুল গান্ধীৰ এই মুহূৰ্তত অভিযোগ উত্থাপন হৈছে হত্যাৰ পিছতে ৰাহুল গান্ধীলৈ আঙুলি উঠিছে, কিয়নো কৈছে যে আৰু সহ্য কৰা নহ'ব,
হৰ্ষকান্তৰ বিচিতে ভাবুকি বিশ্ব হিন্দু পৰিষদৰ আৰু ৰাহুল গান্ধীৰ এই টুকুৰে টুকুৰে গেঙকো সকিয়ালে বিশ্ব হিন্দু পৰিষদে। আমি প্ৰতিৰোধ গঢ়িলে দেশৰ কি হ'ব সেই বুলি প্ৰশ্ন উত্থাপন কৰিছে আৰু ৰাহুল